Namaskar, welcome to Ekaksha. I am Kasturi Kakuti and today we are going to start part 2 of the fourth chapter of class 7 English, which is kindness. Now in this part, we are going to carry out the different activities that had been given in the end of your lesson. Okay? মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি কাইণ্ডনেছ পাঠটিৰ পাৰ্ট 2 আৰম্ভ কৰিবলৈ গৈ আছো ইয়াতে আমি পাঠটিৰ শেষত থকা এক্টিভিটিজখিনি কৰিম so let's get started activity number 1 answer these questions to check your understanding আমাক এই প্ৰশ্নখিনিৰ উত্তৰ কৰিব দিছে ঠিক আছে প্ৰথম প্ৰশ্নটো কি When do the Kashmiri vendors travel to cities to sell their goods? ইয়াতে সুধিছে যে কাশ্মীৰী বিক্ৰেতাসকলে কোনটো সময়ত চহৰলৈ আহে তেওঁলোকৰ বয়বস্তু বেচিবলৈ সো কোনটো সময়ত আহে যেতিয়া শীতকাল আৰম্ভ হ'ব হয়নে নহয় সো এই প্ৰশ্নটো তোমালোকৰ 1 মাৰ্কৰ কাৰণে আহিব ঠিক আছে At the beginning of the winter season, Kashmiri vendors travel to cities to sell their goods. So আমি কৈছো যে শীতকালৰ আৰম্ভণিতে কাশ্মীৰী বিক্ৰেতাসকল চহৰলৈ আহে তেওঁলোকৰ বয়বস্তু বেচিবলৈ। Why is it a hard life for the Kashmiri vendors? ইয়াতে সুধিছে যে কাশ্মীৰী বিক্ৰেতাসকলৰ কাৰণে তেওঁলোকৰ জীৱনটো কিয় ইমান কঠিন কি কাৰণত কঠিন হয় সিহঁতৰ জীৱনটো মনত আছেনে তোমালোকৰ এইটো প্ৰশ্ন আহিলে কিন্তু 2 মাৰ্কৰ কাৰণে আহিব ঠিক আছে সো ইয়াতে আমি কোনকেইটা পইণ্টছ কভাৰ কৰিব লাগিব ফাৰ্ষ্ট তেওঁলোকৰ যোনটো কাশ্মীৰৰ পৰা আমাৰ চহৰলৈকে যাত্ৰা সেইটো অতি দীঘলীয়া হয়নে আহি তেখেতসকল খুব কম সুবিধা থকা হোটেলত থাকিব লাগে আকৌ গোটেই দিনটো তেওঁলোকে তেওঁলোকৰ বয়বস্তু পিঠিত কঢ়িয়াই অনাই বনাই গলিত ঘূৰি ফুৰিব লাগে হয়নে নহয় সো সেইখিনি তেওঁলোকৰ কষ্ট বুজি পাইছা সো আহাচোন আনসাৰটো আমি কেনেকৈ লিখিছো চাও It is a hard life for the Kashmiri vendors because they have to travel long journey from Kashmir to the city. মই যোনটো তোমালোকক অলপ আগতে কৈছিলো সেই দীঘলীয়া যাত্ৰা বা জাৰ্নিটোৰ কথা কৈছে They stay at cheap hotels and roam around the city streets all day. So, তেওঁলোকে কম দামী বা কম সুবিধা থকা হোটেলত থাকিব লগা হয় আৰু দিনটো তেওঁলোক streets ৰাস্তাত ঘূৰি ফুৰিব লাগে They are bent with the heavy loads on their backs আৰু যিখিনি সিহঁতৰ বয়বস্তু তেওঁলোকে পিঠিত কঢ়িয়াই সেয়াৰ ওজন বহুত বেছি আৰু সেইখিনি কঢ়িয়াও তেনে সেইকাৰণে সিহঁত বেণ্ট হৈ যায় বুজি পালা They also have to look for buyers আৰু তেখেতসকলে গ্ৰাহক বিচাৰি চিউৰি ঘূৰি ফুৰিব লাগে হয়নে নহয় সো তেখেতসকলৰ লাইফটো বিৰাট কষ্টদায়ক বুজি পালা এতিয়া আমি নেক্সট কোৱেশ্চনটো চাও Why was the author surprised when his brother-in-law called the vendors? ইয়াতে সুধিছে লেখক কিয় আচৰিত হৈছিলে যেতিয়া তেখেতৰ ভিনিয়েকে এই কাশ্মীৰী বিক্ৰেতাসকলক মাতি আনিছিলে এইটো তোমালোকৰ 2 নম্বৰৰ প্ৰশ্ন The author was surprised when his brother-in-law called the vendors because he knew that they didn't need any Kashmiri clothes from the vendors. এতিয়া তোমালোকৰ যদি মনত আছে ঠিক আছে লেখকে বিৰাট আচৰিত হৈছিলে কিয় এখেতসকলক মোৰ ভিন্দই মাতি আনিলে কাৰণ তেওঁলোকৰ কাশ্মীৰী ভেণ্ডাৰ্ছৰ পৰা কিনিব লগা প্ৰয়োজনীয় বস্তু একোৱেই নাছিলে সো সেইখিনি কথা ইয়াতে আমি লিখিছো ঠিক আছে I felt sad and guilty at being a party to such
behavior. What does the word party mean here? And what kind of behavior did he refer to? এতিয়া ইয়াতে তোমালোকক যিহেতু দুটা প্ৰশ্ন সুধিছে, so minimum তোমালোকৰ 1+1 2 marks থাকিব। প্ৰথম প্ৰশ্নটোত সুধিছে, এই যে ওপৰৰ বাক্য শাৰী, ঠিক আছে, এই শাৰী কোনে কৈছিলে? লেখকে, হয়নে? ইয়াতে এই বাক্য শাৰীত এই পাৰ্টিৰ অৰ্থটো কি? নেক্সটটোত সুধিছে, ইয়াতে যোনটো বিহেভিয়াৰ বা আচৰণৰ কথা কৈছে, সেই আচৰণটোনো কি? So, আমি ইয়াতে আনসাৰটো কেনেকৈ লিখিছো চাওঁ আহা। The word party here means having relationship with any groups. ইয়াতে পাৰ্টিৰ অৰ্থটো হ'ল কোনবা এটা দলৰ লগত এটা সম্বন্ধ থাকা, relationship থাকা, ঠিক আছে? According to the author, his brother-in-law called the vendors for no reason. আৰু লেখকৰ মতে brother-in-law এই কাশ্মীৰী বিক্ৰেতাসকলক অকাৰণতে ঘৰলৈ মাতিছিল। কোনো কাৰণ নাছিল, তেওঁলোকৰ পৰা তেওঁ একো বস্তু দৰকাৰো নাছিল। His brother-in-law would just examine their clothes and would send them back. So, লেখকে ভাবিছিলে তেওঁ just কাশ্মীৰী vendors সকলে আনা বয় বস্তুবিলাক ইনে চালেহেঁতেন অলপ আৰু তেওঁলোকক ঘূৰাই পঠিয়ালেহেঁতেন। Thus, the author did not like that behavior. আৰু এইটো আচৰণে বা এই কথাটোৱে লেখকৰ ভাল লগা নাছিলে। বুজি পালা? Who was kind? What was his deed of kindness? ইয়াতেও দুটা প্ৰশ্ন আছে। So, ইয়াতেও তোমালোকৰ 1+1 2 marks. Who was kind? কোন দয়ালু আছিল? আৰু what was his deed of kindness? তেওঁ কি দয়াৰ কাম কৰিছিল? বুজি পালা? So, who was kind? কোন kind আছিলে? Author. নহয়, the brother-in-law of the author. হয়নে? আৰু what was his deed of kindness? কি ইমান দয়াৰ কাম কৰিছিলে তেওঁ? কাশ্মীৰী বিক্ৰেতাসকলক মাতি আনি তেওঁ খাবলৈ দিছিল, কাৰণ তেওঁ জানে যে কাশ্মীৰী বিক্ৰেতাসকল ভোকে পিয়াহে দিনৰ দিনটো অলিয়ে গলিয়ে ঘূৰি ফুৰিছিল। হয়নে? আনসাৰটো পঢ়ো আহা। The author's brother-in-law was kind. মই অলপ আগতে কৈছো। He called the Kashmiri vendors with an intention to feed them. আৰু তেওঁ কাশ্মীৰী vendors সকলক মাতিছিলে খোৱাৰ চলনাৰে, হয়নে নহয়? He called his wife and asked her to serve hearty meal to them. ইয়াতে কৈছে তেওঁ নিজৰ পত্নীক কাশ্মীৰী vendors সকলক পেট ভৰাই খোৱাবলৈ কৈছিল। বুজি পালানে? Activity number 2. Here is some information about the Kashmiri vendors and the author's brother-in-law. ইয়াতে আমাক next slide খনত আমি গম পাম, আমাক কিছুমান information দিছে, তথ্য দিছে। কাৰ বিষয়ে? কাশ্মীৰী vendors বিষয়ে আৰু authorৰ brother-in-law বিষয়ে। ঠিক আছে? Rewrite them in the correct columns according to what you have understood from the story. আৰু এই বাক্য কিশাৰী, ঠিক আছে, কাশ্মীৰী vendors আৰু authorৰ brother-in-law বিষয়ে আমি কলম কৰি ভাগ ভাগকে লিখিব লাগিব। প্ৰথমতে আমি বাক্য কিশাৰীনো কি পঢ়ি লওঁ আহা। Ask the vendors to show their goods. কাশ্মীৰী বিক্ৰেতাসকলক তেওঁলোকৰ বয় বস্তুখিনি দেখাবলৈ কৈছিল। কোনে কৈছিল? Author's brother-in-law. হয়নে নহয়? Travel from Kashmir to different cities. কাশ্মীৰৰ পৰা বিভিন্ন চহৰলৈ travel কৰে, যাত্ৰা কৰে। কোনে কৰে? কাশ্মীৰী vendors. Stay at hotels with minimum facilities. খুব কম সুবিধা থকা হোটেলত থাকিছিল। কোন থাকিছিল?
Kashmiri vendors did not intend to buy anything. কিনাৰ কোনো উদ্দেশ্যই নাছিল। কাৰ? Author's brother-in-law. Walk around the city on foot to sell their goods. গোটেই চহৰখনত খোজকাঢ়ি ঘূৰি ফুৰিছিল নিজৰ বয় বস্তু বেচিবলৈ। কোন? Kashmiri vendors. Asked wife to serve food to the vendors. পত্নী কাশ্মীৰী বিক্ৰেতাসকলক খোৱা দিবলৈ কৈছিল। Author's brother-in-law made the offer of food look unplanned. এই যে আহাৰ বা খাদ্য তেওঁ দিছিল সেই কামটো একদম unplanned যেন দেখাইছিল। বুজি পাইছা? পৰিকল্পিত হিচাপে তেওঁ দেখুৱা নাছিলে। বুজি পালা? চাওঁচোন আমি কেনেকৈ লিখিছো। So এই দুটা কলম হয়নে? Kashmiri vendors are travel from Kashmir to different cities, stay at hotels with minimal facilities, walk around the city on foot to sell their goods. এই বাক্যগিশাৰী আমি Kashmiri vendors কলমৰ ভিতৰত লিখিছো। Brother-in-law asked the vendors to show their goods, did not intend to buy anything, asked wife to serve food to the vendors, made the offer of food look unplanned. So বুজি পালা আশা কৰো এইখিনি ঠিক আছে খুব সহজ এক্টিভিটি এটো বিশেষ ইয়াতে আমাৰ কৰিব একো নাই Rearrange the sentences according to the order in which events happened in the story and write them in your notebook. Ite yate koise ama kisuman baikyo dia ase, thik ase? Baikyokhini ghotona ghotar kromot nai. Khelimelike dia ase. Ami পাঠটিত ক্ৰমে ঘটনা যেনেকে ঘটিছে সেই ক্ৰমটোত আমি লিখিব লাগে ঠিক আছে বাক্যগিশাৰী আমি প্ৰথমতে পঢ়ি লওঁ বুজি লওঁ তাৰ পিছত আমি সজাই লিখিম First বাক্যটো হ'ল Two Kashmiri vendors came in to sell their goods. দুজন কাশ্মীৰী বিক্ৰেতা তেওঁলোকৰ বয় বস্তু বেচিবলৈ ভিতৰলৈ আহিছিল The brother-in-law made the offer of food look incidental আৰু brother-in-law লেখকৰ brother-in-law এই যে খাদ্য বা তোমাৰ আহাৰ আগবঢ়াইছিলে সেইটো কি কৰিছিলে unplanned হিচাপে দেখাইছিলে The vendors had food and left আৰু বিক্ৰেতাসকলে কি কৰিছিলে খাই পেলাই গুচি গৈছিলে The brother-in-law asked his wife to bring some food for the vendors. ভিনিয়েকে বায়েকক অলপ খাদ্য আনি পেলাই বিক্ৰেতাসকলক দিবলৈ কৈছিল The brother-in-law inquired about their goods আৰু brother-in-law কাশ্মীৰী vendors সকলে যিখিনি বস্তু আনিছিলে হুটপুছ কৰিছিল সেই বস্তুখিনিৰ বিষয়ে The vendors hesitated to take the food. Vendors কিজনে কাশ্মীৰী vendors কিজনে এই আহাৰখিনি গ্ৰহণ কৰিবলৈ অলপ দ্বিধাবোধ কৰিছিল The vendors came in. বিক্ৰেতাসকল ভিতৰলৈ আহিছিল আহাচোন এতিয়া আমি সজাই লিখো প্ৰথম বাক্যটো কি হ'ব চোৱা Two Kashmiri vendors came in to sell their goods. হয়নে? এতিয়া দ্বিতীয়টো কি হ'ব চোৱা? The vendors came in. Third, the brother-in-law inquired about their goods. Fourth, the brother-in-law asked his wife to bring some food for the vendors. Fifth, the vendors hesitated to take the food. Sixth, the brother-in-law made the offer of food look incidental. Aru lastot, the vendors had food and left. So, ami hozai likhilo. Buzila? Activity number 4. Read this conversation between a vendor and his customer. Then work in pairs and play the roles of the customer and the vendor by taking turns. Yate ki koise janane? Vendor mane ki? Bikreta, hoine? Aru customer mane ki?
গ্ৰাহক আমাক এতিয়া যোনটো দিয়া আছে এক্টিভিটি তাতে এজন ভেণ্ডাৰ এজন বিক্ৰেতা আৰু এজন গ্ৰাহকৰ মাজত হোৱা কথা বতৰা দিয়া আছে ঠিক আছে আৰু তোমালোকক কি কৰিব দিছে work in pairs তোমালোকক দুজনীয়া দল এটা হ'বলৈ দিছে তাৰে এজনে বিক্ৰেতা হ'ব লাগিব আৰু এজনে গ্ৰাহক হ'ব লাগিব আৰু কি কৈছে play the roles of the customer and the vendor by taking turns তোমালোকে টাৰ্ণ লৈ লৈ এক্টিং কৰিব লাগিব ৰোল প্লে কৰিব লাগিব বুজি পালা আহাচোন আমি কনভাৰচেশ্যনটো পঢ়ি চাওঁ ভেজিটেবল ভেণ্ডাৰ তাৰমানে কি শাক-পাচলিৰ বেপাৰী হ'ব লাগিব ঠিক আছে আৰু ইয়াতে প্ৰথমটো কি কৈছে চোৱা কলিং আউট ফৰ কাষ্টমাৰ্ছ যেতিয়া তোমালোকৰ এই শাক-পাচলিৰ বেপাৰীবিলাক আহে সিহঁতে চিঞৰি নাহে জানো চ' কি বুলি চিঞৰিছে চোৱা come one come all buy farm fresh vegetables be healthy be happy কৈছে আহক আহক এজন আহক সকলো আহক আৰু কি কৰিব দিছে buy farm fresh vegetables একদম সতেজ আপোনালোকে শাক-পাচলি পাব ঠিক আছে আহক কিনকহি be healthy be happy আৰু আপোনালোকে সুস্বাস্থ্য থাকক আৰু সুখী থাকক ঠিক আছে so next to customer how nice and fresh your vegetables look so তোমালোকৰ এজনে এখিনি কবা আৰু অইনজনে কাষ্টমাৰৰ ৰোলটো প্লে কৰিবা আৰু কাষ্টমাৰৰ যিখিনি ডায়লগছ সেইখিনি অইনজনে কবা বুজি পালা How nice and fresh your vegetables look. কৈছে আপোনাৰ শাক-পাচলিখিনি ইমান সতেজ দেখিছে ইমান ভাল লাগিছে চাই What is the price of your tomatoes, cucumbers and potatoes? আপোনাৰ tomatoes মানে বিলাহী তাৰপিছত cucumbers মানে তিয়হ আৰু potatoes মানে আলু এইবিলাকৰ দাম কি so ঠিক এনেকে বাকীখন স্লাইডতো তোমালোকে দেখিবা এনেকে দাম সুধিছে দাম কৈছে এনেকে কনভাৰচেশ্যনটো আগবাঢ়ে তোমালোকে এইখিনি নিজে পঢ়িবা আৰু ৰোল প্লেটো কৰিবা ইয়াতে বিশেষ বুজাবলগীয়া একো নাই তোমালোকে নিজে নিজে পঢ়ি ৰোল প্লেটো কৰিব পাৰিবা ভাল লাগিব কৰি চাবাচোন দেই ঠিক আছে ইয়াতে শেষ হয় আমি এতিয়া নেক্সট এক্টিভিটিটোলৈ যাম Look at the pictures below carefully. Then listen to your teacher read a travel guide for Assam. As you listen, fill in the boxes under the pictures with the correct words. After you finish, exchange your textbook with a partner. Then read the passage yourself and check if your friend has written the answer correctly. So, ইয়াৰ next slideত আমাক কিছুমান ছবি দিয়া আছে, picture দিয়া আছে, ঠিক আছে? আমি picture খিনিনো কিহৰ লিখিম, লগৰজনৰ লগত আমি আমাৰ notebookখন exchange কৰিম আৰু তাৰ পিছত আমি চাম শুদ্ধকে লিখিছো নে নাই। প্ৰথম pictureটো কিহৰ? ৰংঘৰ। Nextটো কাৰেংঘৰ। টি গাৰ্ডেন চাহ বাগিচা কামাখ্যা মন্দিৰ ৰাইনোচৰছ এশিঙীয়া গড় হয়নে এছিয়ান এলিফেণ্ট চ' আমাৰ অসম এই গীটাৰ কাৰণে বিখ্যাত হয়নে নহয় চ' আমি ইহঁতৰ নামখিনি লিখিলো Number 6 let's practice some grammar work in pairs here are some sentences Each sentence has a second sentence after it with a blank. Fill in the blanks with the correct words. What is done for you? কৈছে তোমালোকক আকৌ দল বান্ধিব কৈছে দুজনৰ আৰু কিছুমান ইয়াতে বাক্য দিয়া আছে ঠিক আছে আৰু প্ৰতিটো বাক্যৰ আৰু এটা বাক্য দিয়া আছে শেষত ঠিক আছে আৰু সেই দ্বিতীয় বাক্যটোৰ এটা ব্ল্যাঙ্ক আছে খালি ঠাই আছে এতিয়া আমি কি কৰিব লাগিব সেই খালি ঠাইখিনি আমি পূৰণ কৰিব লাগিব এইটোলে মন কৰা The wares belong to the Kashmiri vendors প্ৰথম শাৰী second শাৰী কৈছে they are blank wares so প্ৰথম blankটো আমাক কি কৰিছে fill কৰি দিছে they are their wares এতিয়া আমি B sentence টো লৈ চাম ঠিক আছে
The wares were carried on the back of the younger vendor. কৈছে বয় বস্তুখিনি যুৱকজনৰ পিঠিত কঢ়িয়াই আনিছিল. He carried the wares on blank back. কি হ'ব? His. বুজি পালা? Next. The author's brother-in-law called out to the vendors. ভিনিয়েকে বিক্ৰেতাসকলক মাতিছিলে. He called them into blank house. কি? His house. The author was unhappy when the brother-in-law called in the Kashmiri vendors. আৰু লেখকজন বিৰাট বেয়া পাইছিল, unhappy আছিল, যেতিয়া তেওঁৰ ভিনিয়েকে এই বিক্ৰেতাসকলক ঘৰলৈ মাতি আনিছিল. He thought, I do not want to buy anything and waste blank money. তেওঁ ভাবিছিল যে মই একো কিনি পেলাই মোৰ পইচা নষ্ট নকৰো. My money. এতিয়া তোমালোকক carefully চাবলৈ কৈছে. কি? চোৱা. Look carefully at the words that you have used in the blank spaces. আমি খালী ঠাই পূৰ কৰা শব্দকেইটা মন দি চাব কৈছে. They say something about the word before which they are placed. কৈছে এই শব্দকেইটাই যিটো শব্দৰ আগত বহিছে তাৰ মানে ধৰা মানি হয়নে? মানিৰ আগত আমি কি বহাইছো? মাই. ঠিক আছে? So, মায়ে মানিৰ বিষয়ে কিবা এটা কৈছে. They indicate the person or thing with which they are related or to whom they belong. এতিয়া কৈছে এই শব্দকেইটাই বস্তুটো কাৰ হয় সেই বস্তুটো আমাক জনাইছে. যেনে ইয়াতে যেতিয়া আমি কৈছো my money, কাৰ মানি হয়? লেখকৰ হয়নে? পইচাটো কাৰ হয়? আমাক জনাইছে. ঠিক আছে? ইয়াতে যেতিয়া আমি কৈছো his house, তেখেতৰ ঘৰ. কাৰ ঘৰ? তেখেতৰ. লেখকৰ brother-in-law. বুজি পালানে? কাৰ হয় বস্তুটো সেই কথাটো আমি এই শব্দকেইটাৰ পৰা গম পাইছো. Such words are called possessive determiners. আৰু এনেকুৱা শব্দবিলাকক আমি কি কওঁ? Possessive determiners. To possess means to own. Possess কৰা মানে own কৰা. কাৰ হয় বস্তুটো? ঠিক আছে? অধিকাৰ থকা বা মালিক কোন হয়? Such words answer the question whose. আৰু এনেকুৱা শব্দবিলাকৰ পৰা আমি কিহৰ উত্তৰ পাওঁ জানা? Whose. এতিয়া whose মানে কাৰ? আমি যদি সুধো কাৰ পইচা তেতিয়া my money, মোৰ পইচা হয়নে? কাৰ ঘৰ? His house, তেখেতৰ ঘৰ. Example, whose wares. কাৰ বয় বস্তু হয়? Kashmiri vendors সকলৰ. Their wares. Possessive determiners are those words which are placed before nouns. So, এতিয়া আমি possessive determiner definition to পঢ়ি আছো. So, possessive determiners এনেকুৱা কিছুমান শব্দ যিবিলাক nounৰ আগত বহে. ঠিক আছে? Which are placed before nouns and indicate possession or ownership of the thing denoted by the noun. মই যোনটো কৈছো বস্তুটো কাৰ হয়? কোন মালিক হয়? বুজি কাৰ অধিকাৰ আছে সেই বস্তুটো আমি possessive determinerৰে আমাক কয়. Some examples of possessive determiners are কিছুমান আমাক কি কৰিছে? উদাহৰণ দিছে. উদাহৰণকেইটা চোৱা. My, your, our, her, his. বুজি পালা? So, his bicycle. So, possessive determiner কোনটো হ'ব? His. হয়নে? আৰু her bicycle. Possessive determiner কোনটো হ'ব? Her. বুজি পালা? So, with that, we have come to the end of this video. See you in the next video. Thank you.